কবিতাৰ শিৰোনাম অশ্ৰু। কবি কাব্যনীল, পাঠ ঋতুস্মিতা শইকীয়া। অশ্ৰু। চকু দুটাক বহুদিন বুজাইছিলো, সি নুবুজে। অশেষ কষ্টকৰ প্ৰতিটো টোপালত লুকাই থাকে এডাল এডালকৈ ছিগি যোৱা জীৱনৰ দুটাৰা। অশ্ৰুত উজলি থাকে মোৰ আইৰ মুখ, পিতাইৰ ঘাম। কিমান যে ৰাতি চকুলোটুকি গাত থপোৰাই শুৱাই থৈছিল, সেই অবুজ নিচুকনি বুকুৰ কৰবাত আজিও আছে। তেওঁলোক কেতিয়াবাই গলগৈ, যদিও দুখন অদৃশ্য হাতে দুখৰ সময়ত সন্মুখত আহি অশ্ৰু মচি দিয়ে। সেই শীতল হাতৰ পৰশত বহু আত্মিকতা আছে। শোক বিধ্বস্ত হৃদয়ৰ কৰুণতাত লুকাই থকা তেজৰ সম্পৰ্ক পাহৰি যাব নোৱাৰি বাবেই আমি আকাশ চাবলৈ শিকিলো। আয়ে কোৱা ফৰকাল আকাশৰ হাতীপতিৰ সাধু কথা আজিও মনত আছে। তেওঁলোকৰ স্বৰ্তহীন ভালপোৱা, নিস্বাৰ্থ প্ৰেম স্নেহ, যাৰ হাতত ধৰি ত্যাগ আৰু তপস্যাৰ পাঠ পঢ়িলো। চোতালৰ গোবৰ মাটিৰ গোন্ধত বাঢ়ি অহা তুলসীজোপাই আজিও সাক্ষী হৈ আছে। তেওঁলোকৰ খোজেৰে মানুহ হবলৈ গৈ আছো, তাৰ পিছতো চকু দুটাই পাহৰি যায়। বুকুৰ কৰবাত এটুকুৰা ঘাঁ বাঢ়ি আহে, মুখ খুলি কব নোৱাৰা কথাবোৰ হৈ পৰি তপত অশ্ৰু। বিশ্বায়নৰ পৃথিৱীত ভাল দিন অহা বজাৰত অশ্ৰুৰ কোনো দাম নাই। দীঘল ভাষণ, হাস্যাপৰি আৰু দূৰেৰে পাহাৰ কাত্ৰি সম্পত্তিৰ ৰঙা দলিচাৰ এখন এখন নাটকৰ আখৰা। সৰু সৰু মানুহৰ সপোনৰ কিন্তু দাম আছে, বহু দাম। তাক টকা পইচাৰে কিনিব নোৱাৰি। সেই সপোন তেওঁলোকৰ নিজস্ব, স্বাধীন। তেওঁলোকৰ হৃদয় আকাশৰ সমান, তুলনাবিহীন। সেই সপোন ভাগিলে পাপি চুব, তাজপাতৰ দৰে খহি যাব পাৰে অভিজাত্যৰ অট্টালিকা, দৰ্প, অহংকাৰ, মিথ্যাচাৰ। শৰীৰ থকালৈ অশ্ৰুৰ মৃত্যু নাই। নিজকে এবাৰ প্ৰশ্ন কৰা ভাল, আমি আইৰ নে পিতাইৰ সন্তান। ধন্যবাদ।